বন্ধুসকল, আমাৰ কম্পিটিটিভ এক্সামসমূহত নদীৰ ওপৰত এটা হ'লেও প্ৰশ্ন অহা দেখা যায়। সেয়েহে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে নদ নদীৰ ওপৰত আধাৰিত 10টা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আশা কৰিছোঁ এই প্ৰশ্ন উত্তৰকেইটাই আপোনালোকক অলপ হ'লেও সহায় কৰিব। আজিৰ প্ৰথম প্ৰশ্নটো আপোনালোকে চাব যে তলৰ কোনখন নদী এসময়ত বংগৰ দুখ বুলি জনাজাত আছিল। ইয়াত আপোনালোকৰ কাৰণে 4টা অপশ্যন আছে। প্ৰথম অপশ্যনত আছে দামোদৰ নদী, 2 নম্বৰ অপশ্যনত আছে কুচি নদী, 3 নম্বৰ অপশ্যনত আছে মহানন্দ আৰু 4 নম্বৰ অপশ্যনত আছে ৰামগংগা। বন্ধু বান্ধৱীসকল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1ত থকা দামোদৰ নদী। 2 নম্বৰত চাব তলৰ কোনখন নদীক বিহাৰৰ দুখ বুলি জনা যায়। ইয়াৰ অপশ্যনসমূহত আছে কুচি নদী, ব্ৰহ্মপুত্ৰ, কৃষ্ণা আৰু নৰ্মদা। বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰ হ'ব কুচি নদী। বন্ধুসকল, এই প্ৰশ্নটো এবাৰ অসমৰ UP লেভেলৰ টেটত আহিও গৈছে। নেক্সট চাব তলৰ কোনখন নদীক দক্ষিণৰ গংগা নদী বুলি কোৱা হয়। ইয়াত আপোনালোকৰ কাৰণে 4টা অপশ্যন আছে। ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন 1ত থকা গোদাৱৰী নদী। তাৰ পাছত চাব ব্ৰহ্মপুত্ৰ নদী তলৰ কোনটো হিমবাহৰ পৰা উৎপত্তি হৈছে। ইয়াত আপোনালোকৰ কাৰণে 4টা অপশ্যন আছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 1ত থকা চেমা ইউং ডুং নামৰ হিমবাহটোৰ পৰা ব্ৰহ্মপুত্ৰ নদী উৎপত্তি হৈছে। তাৰ পাছত চাব গংগা নদীখন তলৰ কোনটো হিমবাহৰ পৰা উৎপত্তি হৈছে। ইয়াতো আপোনালোকৰ কাৰণে 4টা অপশ্যন ৰখা হৈছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 2ত থকা গংগোত্ৰী নামৰ হিমবাহটোৰ পৰা গংগা নদীখন উৎপত্তি হৈছে। তাৰ পাছত চাব যমুনা নদীখন তলৰ কোনটো হিমবাহৰ পৰা উৎপত্তি হৈছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 3ত থকা যমুনত্ৰী নামৰ হিমবাহটোৰ পৰা যমুনা নদীখন উৎপত্তি হৈছে। তাৰ পাছত চাব মাপচা চুংগ হিমবাহৰ পৰা ওলোৱা নদীখনৰ নাম কি। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 4ত থকা ঘাগ্ৰা নদী। তাৰ পাছত চাব দক্ষিণ ভাৰতৰ আটাইতকৈ বৃহৎ নদীখনৰ নাম কি। ইয়াৰ শুদ্ধ উত্তৰ হ'ব গোদাৱৰী নদী। তাৰ পাছত চাব তলৰ কোনখন নদীৰ ওপৰত গান্ধী সাগৰ বান্ধ নিৰ্মাণ কৰা হৈছে। ইয়াত আপোনালোকৰ কাৰণে 4টা অপশ্যন ৰখা হৈছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 1ত থকা চম্বল নদী। বন্ধুসকল, আজিৰ শেষৰ প্ৰশ্নটো আপোনালোকে চাব জম্মু আৰু কাশ্মীৰৰ ৰাজধানী শ্ৰীনগৰ তলৰ কোনখন নৈৰ পাৰত অৱস্থিত। ইয়াত আপোনালোকৰ কাৰণে 4টা অপশ্যন আছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব জিলাম নৈৰ ওপৰত শ্ৰীনগৰ অৱস্থিত। বন্ধুসকল, আশা কৰিলোঁ আজিৰ এই প্ৰশ্ন উত্তৰকেইটাৰ পৰা আপোনালোক অলপ হ'লেও উপকৃত হ'ল। যদিহে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক কৰক, কমেণ্ট কৰক আৰু আপোনাৰ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰক। ধন্যবাদ।